নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনাৰ বাবে লৈছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, যে গণেশ চতুৰ্থী। হয়, আহিব লগা গণেশ চতুৰ্থী কৰক এটা বিশেষ নিয়ম গোটেই বছৰটোৰ বাবে আপোনাৰ ধন টকা পইচাৰ সংকট দূৰ কৰক। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আসাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব আৰু অল কৰিব। যিসকল লোকে আমাৰ এই ভিডিঅ'টো ফেচবুকত চাইছে, বাস্তু আসাম ফেচবুক পেজখন আপোনালোকে ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয়স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজি এটা খুব দৰকাৰী বিষয় আজি আপোনালোকৰ সন্মুখত লৈ আহিছোঁ, প্ৰত্যেকজন মানুহে জানিব লগা আৰু পালন কৰিব লগা এটা বিষয়, যে গণেশ চতুৰ্থী। হয়, গণেশ চতুৰ্থীত আপোনালোক প্ৰত্যেকে পালন কৰিব লগা এটা অতি সৰু কিন্তু যথেষ্ট ডাঙৰ ৰিজাল্ট দিয়া এটা নিয়ম, যাৰ দ্বাৰা আপুনি গোটেই বছৰটোৰ বাবে আপোনাৰ ধন টকা পইচাৰ সংকট আপুনি দূৰ কৰিব পাৰে। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনালোঁ যে কিতাপৰ কথা ইতিমধ্যে আপোনালোকে সকলোৱে গমেই পাইছে। আমাৰ দ্বাৰা ৰচিত বাস্তুশাস্ত্ৰৰ ওপৰত দুখনি গ্ৰন্থ, প্ৰথমখনি গ্ৰন্থ বাস্তুশাস্ত্ৰ প্ৰয়োগেৰে সলনি কৰক আপোনাৰ ঘৰখন, দ্বিতীয়খনি গ্ৰন্থ বাস্তুশাস্ত্ৰ প্ৰয়োগেৰে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন। হয়, এই দুখন গ্ৰন্থ বৰ্তমান আমাৰ অনলাইন যোগে এভেইলেবল আছে। অফলাইন বা অসমৰ কোনো কিতাপৰ বিপণীত এই গ্ৰন্থ বৰ্তমান উপলব্ধ নহয়। আমাৰ স্ক্ৰীণত যি নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰত আপোনালোক প্ৰত্যেকে নিজৰ নাম আৰু সম্পূৰ্ণ ঠিকনা হোৱাটছআপযোগে প্ৰেৰণ কৰি ঘৰত বহিয়ে কিতাপৰ এটা কপি আপুনি ক্ৰয় কৰিব পাৰিব। ইতিমধ্যে অসমৰ বহু লোকে এই কিতাপ ক্ৰয় কৰি নিজৰ ঘৰখন শাস্ত্ৰসন্মত আৰু বাস্তুসন্মত কৰিছে। আজিৰ বিষয়বস্তু কি, যে গণেশ চতুৰ্থী। হয়, গণেশ চতুৰ্থীত আপোনালোক প্ৰত্যেকে, প্ৰতিজন গণেশ ভক্তই, গণেশ শক্তি আৰু গণেশ ভক্তিত বিশ্বাস কৰা প্ৰতিজন লোকে পালন কৰিব লগা এটা অতি সামান্য নিয়ম, যি নিয়ম হয় প্ৰত্যেক লোকে অতি সাধাৰণ পালন কৰিব পাৰে আৰু এই নিয়ম পালন কৰি গোটেই বছৰটোৰ বাবে আপুনি গণেশ মহাৰাজৰ কৃপা লাভ কৰিব পাৰে। এতিয়া পোনপ্ৰথমে আপোনালোক জনাই লওঁ যে 2023 বৰ্ষৰ গণেশ চতুৰ্থীৰ শুভ দিনটো কেতিয়া। 2023 চনৰ গণেশ চতুৰ্থীৰ দিন পৰিছে 19 ছেপ্টেম্বৰ মঙলবাৰ দিনটো। হয়, 19 ছেপ্টেম্বৰ মঙলবাৰ দিন এই সময়ত আপোনাৰ এই দিনটোত 2023 বৰ্ষ গণেশ চতুৰ্থী ৰূপে পালন কৰা হ'ব সমগ্ৰ ভাৰতত আৰু পূজাৰ শুভ সময় হৈছে 19 ছেপ্টেম্বৰ দিনা পুৱা 11:01-1:28 এই 2 ঘণ্টা 23 মিনিট সময় পূজাৰ শুভ মুহূৰ্ত যিসকল লোকে গণেশ পূজা কৰিব বিচাৰে এই সময়ত কৰিব পাৰে। এতিয়া আপোনালোক জনালোঁ যে আমাৰ শৰত অহাৰ লগে লগে পূজাৰ আগজাননী দিয়ে আৰু আপোনালোকে জানে যে আমাৰ ভাৰতীয়সকলৰ হিন্দু শাস্ত্ৰৰ গোটেই পূজাখিনি আৰম্ভ হয় গণেশ পূজাৰ দ্বাৰা। গণেশ পূজাৰ পৰা আৰম্ভ কৰি আমাৰ পৰ্বকৈ আমাৰ গণেশ আমাৰ বিভিন্ন ধৰণৰ পূজাবিলাক পালন কৰা হয়। গণেশ পূজা প্ৰথম পূজা আমাৰ ভাৰতীয় কেলেণ্ডাৰ আৰু ইয়াৰ পৰাই আমাৰ পূজা পৰ্ব আৰম্ভ হয়। এতিয়া এটা কথা আপোনালোকে জানক যে যিকোনো পূজা পাঠ কৰাৰ আগেয়ে প্ৰথমে সদায় গণেশ ভগৱানক আৰাধনা কৰা হয় আৰু সেয়েহে আমাৰ সকলো পূজাৰ আগত পোনপ্ৰথমে কিন্তু গণেশ পূজা পালন কৰা হয়। ভাৰতৰ বিভিন্ন ৰাজ্যত, বিশেষকৈ মহাৰাষ্ট্ৰততো বহুত ডাঙৰকৈ গণেশ চতুৰ্থী পালন কৰা হয়। কম বেছি পৰিমাণে ভাৰতৰ সকলো ৰাজ্যতে এই দিনটোত গণেশ মহাৰাজৰ নিমিত্তে গণেশ চতুৰ্থী ৰূপে এটা অতি পবিত্ৰ দিন বুলি গণ্য কৰা হয়। বহু লোক আছে যি গণেশক পূজা কৰে আৰু বিশেষকৈ যিসকল লোকে ব্যৱসায় বাণিজ্য কৰে, আপোনালোকে দেখা পাইছে যে ব্যৱসায় বাণিজ্যৰ স্থলীত হয় গণেশ পূজা কৰা হয়, তাত গণেশ ভগৱানৰ ফটো বা মূৰ্তি ৰখা হয়। কিন্তু আজি আপোনালোক মই কেইটামান খুব দৰকাৰী নিয়ম জনাম, প্ৰত্যেকজন লোকে পালন কৰিব পাৰে, যিকেইটা কৰি আপুনি অনায়াসে কৰি আপুনি গণেশ ভগৱানৰ বিশেষ কৃপা লাভ কৰিব পাৰে। প্ৰথমে জনাওঁ যে যি ঘৰত গণেশ পূজা কৰা হয় তাৰ মুৰব্বীজনে সেই বিশেষ দিনটোত উপবাসে থাকিব, 1 নম্বৰ। হয়, কাৰণ আপোনালোকে জানে যে উপবাসে থাকি কৰা যিকোনো পূজাৰ ফল সৰ্বাধিক ৰূপে পোৱা যায়। গতিকে যিসকল লোকে ঘৰত গণেশ পূজা কৰিবলৈ ওলাইছে বা কৰিম বুলি ভাবিছে তাৰ মুৰব্বীজনে পাৰিলেতো সকলোৱে উপবাসে থাকিলে খুবেই ভাল বৰ, নোৱাৰিলে কিন্তু ঘৰৰ মুৰব্বীজনে 19 ছেপ্টেম্বৰ 2023 বৰ্ষৰ মঙলবাৰ দিনটোত উপবাসে থাকি গণেশ পূজা পালন কৰিব। দ্বিতীয়, সেইদিনাখন আপোনালোকে গণেশৰ প্ৰতিমাত ফটো হওক মূৰ্তি হওক আপোনালোকে বিশেষ কেইটামান বস্তু অৰ্পণ কৰিব লগা আছে। কি, প্ৰথম মনত ৰাখক দুবৰি বন। হয়, দুবৰি বন আনি ভালকৈ ধুই তাত গংগা জল ছটিয়াই আপোনালোকে গণেশ ভগৱানক অৰ্পণ কৰিব। দ্বিতীয়, পাণ, গোটা তামোল মানে শুকান গুচোৱা হয়, লং আৰু ইলাচি এইকেইটা বস্তু, এই 4টা বস্তু আপোনালোকে সেইদিনাখন গণেশ ভগৱানৰ চৰণত অৰ্পণ কৰিব। তাৰ লগত 3 নম্বৰ আৰু এটা বস্তু অৰ্পণ কৰিব, তেজপাত। মনত ৰাখক প্ৰত্যেকে এইকেইটা বস্তু গণেশ ভগৱানক অৰ্পণ কৰিব লগা আছে। কিয় অৰ্পণ কৰিব লগা আছে, এই দিনাখন, এই বিশেষ দিনটোত এইকেইটা বস্তু অৰ্পণ কৰিলে গণেশ ভগৱানে যথেষ্ট প্ৰসন্ন হয় আৰু তেওঁৰ আশীৰ্বাদ পোৱা যায়। এটা কথা আপোনালোকে জানিব, আমি পূৰ্বতেও এই কথা আপোনালোকক জনাইছোঁ যে তুলসী পাত গণেশ পূজাত বৰ্জিত হয়। এতিয়া আহক 3 নম্বৰ, এইকেইটা বস্তু অৰ্পণ কৰি আপোনালোকে নিজে ঘিউ চাকি জ্বলাই ভাৱভক্তি কৰিব, যোনে যেনেকৈ বিচাৰে নিজৰ মনোকামনা প্ৰয়োগ কৰক। আপোনাৰ গণেশৰ যি মন্ত্ৰ আছে, ওম গণ গণ গণপতি নমঃ, সেয়া উচ্চাৰণ কৰক,
একমালা উচ্চারণ করলেতো আরো ভাল যদি যেনেকে পারে অতি সাধারণভাবে মই জনাইছো মই বিশেষ আমি যেনেকে নীতি নিয়ম করো সেইখিনিলে মই যোৱা নাই কারণ হেয়া বহুত কঠিন হয়ে যাব সকলোর ভাবে সেইখিনি পালন করা সম্ভব নহব পারে মই অতি ক্ষুদ্রভাবে সাধারণভাবে জনাইছো যেখানে প্রত্যেকজন লোকে অনায়াসে পালন করব পারে তিন নম্বর সেইদিনাখন আপনাদের বুনিয়া লাডু হয় বুনিয়া লাডু বিতরণ করক প্রথম বুনিয়া লাডু একটা অংশ আপনাদের গণেশ মহারাজের চরণত আগবাব বাকিখিনি আপনাদের ঘরুয়া মানুষ হোক বা বাহিরের মানুষ হোক যিমান পারে বুনিয়া লাডু আপনাদের বিতরণ করক চারি নম্বর সবচেয়ে ইম্পর্টেন্ট হয় মনত রাখক এই যার যার বাবে সম্ভব হয় আপনাদের করক যথেষ্ট সুফল পাব সেই বিশেষ দিনট আপনাদের হাতিক হাতিক যদি আপনাদের ঘাঁ বা যিকোনো একটা ফল খুয়ায় তেনহলে গণেশ মহারাজ যথেষ্ট প্রসন্ন হয় প্রত্যেকজন জন মানুষে এই কথা জানক এটা কথা হল হাতি কত পাব প্রত্যেকের ভাবেতো হাতি পাওয়া সম্ভব নয় অ্যাকচুয়ালি কি হয় আমার গুয়াহাটির চিড়িয়াখানায় হোক বা কাজিরঙাত আমার রাষ্ট্রীয় ঘাইপথর কাকতে হোক বা বিশ্বনাথর ফালেও গেলেও প্রায় রাস্তার দাঁতিত হাতি পাওয়া যায় আপনাদের জানে যে আপনার ঘরের ওসরে পাজরে কোন জায়গা হাতি পাওয়ার সম্ভাবনা থাকে যদি আপনার কারণে সম্ভব হয় চেষ্টা করব সেই দিনট যাতে আপনাদের হাতি পায় হাতির ওসরলে গই আপনাদের নিজ হাতে আপনাদের এইকটা বস্তু বুনিয়া লাডু ঘাঁ বা অন্যান্য যিকোনো ফল যাতে নিজ হাতে হাতি খুব পারে সব এটা কথা জানক যে গণেশ ভগবানে আমার সংকট দূর করে যার যার জীবনত নিজের কর্মক্ষেত্রতে হোক নিজের অর্থনৈতিক ক্ষেত্রতে হোক নিজের পারিবারিক ক্ষেত্রতে হোক যি বাধা বিঘিনি বা সংকট আছে এই বিশেষ দিনট আপনাদের যদি খুব ভাব ভক্তি অভীর আস্থায় যদি আপনাদের পূজা পাঠ করে তাহলে এটা কথা জানিব যে আপনাদের আপনাদের জীবনত থাকা নানা সংকট অনায়াসে দূর হব পারে আর সব এই গোটেই বিষয়টা আস্থার উপর যত আস্থাতে আছে তাতে ঈশ্বর আছে যত আস্থা নাই তাত কিন্তু একো নাই গতি যি করব মনে সন্দেহ ভাব লৈ নকৰিব সম্পূর্ণ আস্থায় করব আর বিশ্বাস করক মনে মনত অধা অগাধ বিশ্বাস অগাধ বিশ্বাস আর আস্থায় করা যিকোনো ফলক যিকোনো কামর ফল আপনি পাবই পাব দুদিন দেরি হলেও পাব পারে আশা করো আজি এই ভিডিওটির মাধ্যমে একটা অত্যন্ত দরকারি অত্যন্ত সরু কিন্তু বহুত ডাঙর সুফলাফল দিবা কথা আপনাদের অবগত করব পাইলো যিমান পারে এই ভিডিওটি চুকে কানে শেয়ার করক আপনার এই কথা আন এজনে জানি প্রয়োগ করে যদি উপকৃত হয় সিয়াটো এক ডাঙর পুণ্য যে আপনার জীবনের সংযোজন হব আপনি মই আমি সকলো জিয়াইছো কি পুণ্য অর্জন করবলে পুণ্য সঞ্চয় করবলে আমার জীবনত এটা এটাকৈ পুণ্য সংযোজন করবলে বাস্তু আসাম ইউটিউব চ্যানেলটি যখন দর্শকে এটাও সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব ফেসবুক পেজখন যদি ফলো করা হওয়া নাই ফলো করবলে নিশ্চয় নাপাহরিবা আমার সদ্য প্রকাশিত গ্রন্থ বাস্তু অস্ত্র প্রয়োগের সৌভাগ্যশালী করক আপনার ঘরখন এই গ্রন্থখানি যখন দর্শকে এটা কপি এটাও ক্রয় করা নাই আমার স্ক্রিনত দিয়া নম্বর হোয়াটসঅ্যাপ যোগে আপনার নাম আর সম্পূর্ণ ঠিকানা প্রেরণ করে ঘর বহিয়ে কিতাপের একটা কপি আপনি ক্রয় করব পারিব ভিডিওটি ভাল পালে একটা লাইক করব আপনাদের প্রশ্ন মতামত উপরে কমেন্ট যোগে আগবাব আর আত্মীয় স্বজন প্রিয়জনের মধ্যে আমার এই ভিডিওটি উপহার হিসাবে শেয়ার করব ধন্যবাদ।